নমস্কাৰ বন্ধুবান্ধীসকল, পুনৰবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলৰ অন্য এটি নতুন ভিডিঅ'লৈ। আৰু আজি ভিডিঅ'টো মই আৰম্ভ কৰিছোঁ ষ্টীট হিপ হপ ডান্স একাডেমীৰ পৰা। আৰু এই ষ্টীট হিপ হপ ডান্স একাডেমীৰ আজি তৃতীয় বাৰ্ষিকী অনুষ্ঠান। আৰু আজি যিহেতুকে ষ্টীট হিপ হপ ডান্স একাডেমীৰ আজি তিনি বছৰ হ'ল, আৰু তিনি বছৰ হোৱাৰ কাৰণে আজি ইয়াতে তেওঁলোকে বিভিন্ন কাৰ্যসূচী হাতত লৈছে। নৃত্য গীত এনেকুৱা ধৰণৰ বহুত ধুনীয়া ধুনীয়া প্ৰগ্ৰেম আছে। আৰু ইয়াতে তেওঁলোকক আজি প্ৰমাণ পত্ৰও বিতৰণ কৰিব, যিখিনি ইয়াতে শিকি আছে, যাৰ ওৱান ইয়াৰ কমপ্লিট হ'ল, তেওঁলোকক আজি ইয়াতে প্ৰমাণ পত্ৰ বিতৰণ কৰিব। আৰু এই চেগতে মই ষ্টীট হিপ হপ ডান্স একাডেমীৰ স্বত্বাধিকাৰী প্ৰিন্স ভূমিজক আমাৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনাইছোঁ। তোমাৰ আমাক এইদৰে নিমন্ত্ৰণ কৰিলা আৰু মৰম দিলা, তাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু ইয়াতে আজি বহুত ধুনীয়া ধুনীয়া প্ৰগ্ৰেম হ'ব, আৰু সৰু সৰু ল'ৰা ছোৱালীও ধেৰ আহিছে, সকলোবোৰ দেখুৱাম আৰু বহুত মজা হ'ব। আজি ভিডিঅ'টো চাব আপোনালোকে। আৰু এই ডান্স একাডেমীখন আগতে বৰগাঙত আছিলে, বৰগাঙত তেওঁলোকে আগৰ পৰাই তাত ডান্স শিকাই আছে, আৰু তাৰে এটা শাখা আমাৰ ইয়াতে বিশ্বনাথ চাৰিআলিটো তেওঁলোকে মুকলি কৰিছে। আৰু বিশ্বনাথ চাৰিআলি শাখাটো আজি এবছৰে হ'ল। আৰু ইয়াতে আমাৰ ছাৰো আছে, বৰগাং জ্ঞানম একাডেমীৰ অধ্যক্ষ দীপু শৰ্মা ছাৰ আছে আমাৰ লগত, আৰু ইয়াতে চিনি পাইছে মানুহজনক। আৰু আমাক ইয়াতে আমন্ত্ৰিত অতিথি হিচাপে ইয়াতে আমাক প্ৰিন্স ভূমিজে আমাক নিমন্ত্ৰণ দিছিল, আৰু সঁচাকৈ আহি খুব ভাল লাগিছে। আৰু কি কি হয় সকলোবোৰ দেখুৱাম। আৰু ইয়াৰ এটা ধুনীয়াকৈ এটা কেক আনিছিলে, আৰু কেকটো এয়া ডান্স একাডেমীৰ স্বত্বাধিকাৰী আছে, লগতে ষ্টুডেণ্ট আছে, সকলোৱে মিলি অকণমান কেক চেক অকণমান ফূৰ্তি, যিহেতুকে তিনি বছৰ কমপ্লিট কৰিলে। আৰু এই তিনি বছৰো কমপ্লিট কৰাটো সাধাৰণ কথা নহয়, আচলতে এই তিনি বছৰত বহুতখিনি কষ্ট ইয়াতে সোমাই আছে, আৰু ল'ৰা ছোৱালীখিনিও বহুত কষ্ট কৰি ইয়াতে ধুনীয়াকৈ ডান্স শিকি আছে, আৰু বিভিন্ন জেগাত তেওঁলোকে ডান্স তেওঁলোকে কৰিছে, আৰু বাহিৰতো তেওঁলোকে গৈ প্ৰগ্ৰেম কৰিছে এইখন স্কুলৰ পৰা। খুব ভাল লাগিছে আচলতে আহি ইয়াতে। আজি 25 গৰাকী ছাত্ৰ ছাত্ৰীক ইয়াতে তেওঁলোকে প্ৰমাণ পত্ৰ বিতৰণ কৰিছিলে, আৰু ইয়াতে বহুত দূৰ দূৰণিৰ ল'ৰা ছোৱালীও আহিছে ইয়াতে শিকিবৰ কাৰণে। আৰু দেখিছেনে, যথেষ্ট সংখ্যক ইয়াতে অভিভাৱকো আহিছিলে, আৰু সঁচাকৈ আহি খুব ভাল লাগিছিলে। সৰু সৰু ল'ৰা ছোৱালীৰ মাজত সঁচাকৈ আহি খুব ভাল লাগে, আৰু সৰু ল'ৰা ছোৱালীৰ মাজত কিছুমান যিবোৰ এইবোৰ ডান্সৰে প্ৰগ্ৰেম হওক বা যিকোনো সৰু ল'ৰা ছোৱালী থকা প্ৰগ্ৰেমবোৰত আহি মোৰ খুবেই ভাল লাগে।